Tonglaraba Praisa Apada Gaza Gamzai Raba Subung Harimu Furbo Kunfunda Odalguri Zilla Tonglaraba Maukulini Potarao Tonglaraba Praisa Apada Tanglai Sankali Sanseni Habaparizan Raba Subung Harimu Furbo Palidan Gaza Gamzai Kunzanai Bay Purbo Palineona Tongla Anselmi Bohuri Harimu Hanja Are Manjar Harimu Hanja Mursana Dinani Habapariko Zaposar Kalama Hava Pariona Bahagalai Tongla Anselmi Riser as a Tongla Raba Poresa Apani. They didn't get it beat Hamana Mandasini by name Biswa, Rasong or Ritugot Tongla and Trikabasa Tongtar, Kozugot Ami Dinzura Kaito Husir Tongla, Ezekurakatas to Hansdik Prokolpot Ami, Dinzura Kaito Husir Mandasini by name Biswa, Rasong, Otat Ami Hat Tongkok Rongalibihu, Ujapon Gurilu. আৰু উদযাপনত আমি প্ৰায় দিনজোৰা কাৰ্য হিচাপে উদযাপন কৰিছিলোঁ পৰে পৰা পতাকা উত্তোলন গণ্টি পূজন গছপুলি ৰোপণ স্মৃতি তৰ্পণ এতিয়া আমি ৰাভা লোক কৃষ্টিৰ যে সাংস্কৃতিক প্ৰদৰ্শনী অনুষ্ঠান আয়োজন কৰিছোঁ আৰু এই অনুষ্ঠানত অঞ্চলটোৰ প্ৰায় 9টা কৈ বহুৰঙী কৃষ্টি দল লগতে 2টা কৈ ৰাভা কৃষ্টি দলে অংশ গ্ৰহণ কৰিছে আৰু ইয়াৰ দ্বাৰাই আমি ৰাভা জাতিৰ যে লোক কৃষ্টি জীয়াই ৰখাৰ স্বাৰ্থত আৰু ৰাভা জাতিৰ যে লোক কৃষ্টি এই আমি প্রসার আৰু প্রসারৰ স্বার্থত আমি এনেদৰে এই কাৰ্যসূচী আমি অব্যাহত ৰাখিছো আৰু আগলৈ আমি এই কাৰ্যসূচী নিশ্চয়কৈ পালিম আৰু আজি খুন্দিয়া সাংস্কৃতিক কাৰ্যসূচী আছে আৰু এই সাংস্কৃতিক কাৰ্যসূচীত অঞ্চলটোৰ স্থানীয় উদীয়মান যুৱক ৰাজু ৰাভা আৰু উৎপল ৰাভাই গীতৰ শৰাই আগবঢ়াব সকলো ৰাইজে উপভোগ কৰক সকলো ৰাইজৰ উপস্থিতি কামনা কৰিছো ধন্যবাদ মূলক জনাইছো আমি ৰাভাসকলে মান্নাসিনী বাইনাং বিশ্ব দেৰাসং নাম লৈ 2015 চনৰ পৰা আমি প্ৰতিষ্ঠা কৰি ৰাভা জাতিৰ কৃষ্টি সংস্কৃতি পুনৰুদ্ধাৰৰ কাৰণে আমি যথেষ্ট চেষ্টা কৰি আমি এই অনুষ্ঠানটো গঢ়িছোঁ আৰু 2015 চনৰ পৰাই আমি এই অনুষ্ঠানটোৰ লগত জড়িত আৰু সেই হিচাপে আমি 2015 চনৰ পৰাই ধাৰাবাহিকভাৱে আজিৰ তাৰিখলৈকে এই অনুষ্ঠানটো পাতি আহিছোঁ ইয়াত আমাৰ ৰাভা জাতিৰ লোক কৃষ্টি সংস্কৃতি এইবিলাক পুনৰুদ্ধাৰৰ কাৰণে আমি যথেষ্ট প্ৰয়াস কৰিছোঁ আৰু ইয়াৰ প্ৰয়াসৰ ফলতেই আজি আমাৰ মাজত বহুৰঙী ৰাভা কৃষ্টি এইবিলাক জন্ম হৈছে আৰু এই জন্ম হোৱাৰ কাৰণেই আমি এটা ৰাভা জাতি হিচাপে চিনাকি দিবৰ কাৰণে আমি পাৰিছোঁ গতিকে আমি আশা ৰাখিছোঁ পৰৱৰ্তী দিনতো পৰৱৰ্তী সময়তো যাতে আমি এই অনুষ্ঠানটো সকলোভাৱে পালন কৰি গৈ থাকিব পাৰোঁ তাৰ কাৰণে মই ৰাইজৰ ওচৰত আহ্বান জনাইছোঁ আজি তাৰিখত যিহেতু আমি কৃষ্টি সমাৰোহ হিচাপে পাতিছোঁ ইয়াত আমাৰ 12টা কৃষ্টি লোক কৃষ্টি দল আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে হয় আমি এটা কথা হৈছে কি আমাৰ যিটো নেকি বাইক উৎসৱটো হ'ল আমি ভগৱানক পূজা ৰচনা কৰাৰ সময়ত আমি প্ৰদৰ্শন কৰোঁ আৰু সেই বাইক উৎসৱৰ যি লোক কৃষ্টি প্ৰদৰ্শন হয় ইয়াৰ উপৰিও ৰাভাসকল যে কৃষিজীৱী আৰু ৰাভাসকল কৃষিৰ লগত জড়িত হিচাপেই আমি এই কৃষি কাৰ্যৰ লগত জড়িত কাৰণে আমি এই বহাগ মাহত বাইনাং বিশ্ব দেৰাসং হিচাপে এই উৎসৱটোৰ নাম দি আমি অনুষ্ঠানটো গঢ়ি উঠিছোঁ এই সম্পৰ্কত ৰাইজলৈ আমাৰ এটা আহ্বান থাকিব যাতে এই অনুষ্ঠানটো পুনৰ আমি একাধিক্ৰমে পালন কৰি গৈ থাকিব পাৰোঁ তাৰ কাৰণে মই ৰাইজৰ ওচৰত আহ্বান জনাইছোঁ মান্দাসিনী বাইনাং বিশ্ব হ'ল আমাৰ সপ্তম মান্দাসিনী বাইনাং বিশ্ব দেৰাসং উৎসৱ মানে ইয়াৰ সপ্তম বৰ্ষ হৈছে আমাৰ একেধাৰে আমি সপ্তম বৰ্ষ আমি পালন কৰিছোঁ কিন্তু আমাৰ যিটো নেকি এই অনুষ্ঠানটোৰ বয়স সেই বয়সটো হ'ল আমাৰ 9 বছৰ হৈছে মাজতে আমি ক'ভিড প্ৰট'কলৰ কাৰণে আমি 2টা বছৰ এই অনুষ্ঠানটো মানে পাতিব পৰা নাছিলোঁ কিন্তু আমাৰ এই বছৰলৈ আমি সপ্তম বৰ্ষ আমি পালন কৰি আহিছোঁ কিন্তু আমাৰ এই অনুষ্ঠানটোৰ বয়স হ'ল 9 বছৰ